যোনে এই কথা নক কিয় তেওঁক মই কম যে আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব কাৰণ ভগৱানৰ বিপক্ষে হযৰত মহম্মদৰ বিপক্ষে বেয়া কথা কোৱাও ভুল যীশু খ্ৰীষ্টৰ বিপক্ষেও বেয়া কথা কোৱাটো ভুল আৰু ভগৱান কৃষ্ণৰ বিষয়েও বেয়া কথা কোৱাটো ভুল কিন্তু মই অনুৰোধ কৰিম যে আমি তেনেকুৱা পৰ্যায়ত নাযাওঁ কিন্তু যদি ভগৱান কৃষ্ণক বিতৰ্কত টানি আনে তেতিয়াতো হাজাৰ হাজাৰ সনাতন মানুহে পুলিচ থানাত কেছ দিব তেতিয়া মই কেনেকে বচাম প্ৰথম কথা লাভ জেহাদৰ লগত ভগৱান কৃষ্ণ ৰুক্মিণী টানি অনাটো অত্যন্ত গৰ্হিত কাম সনাতন বিৰোধী কাম হিন্দু বিৰোধী কাম কংগ্ৰেছ দলক মই আহ্বান জনাম যে আমি যেনেকে কোনো বিতৰ্কত হযৰত মহম্মদ বা যীশু খ্ৰীষ্টক টানি আনিব নাপায় সেই ধৰণে কোনো বিতৰ্কিত ব্যৱস্থাত ভগৱান কৃষ্ণকো আমি টানি আনিব নাপায় আমি মানুহে কৰা ভুল ত্ৰুটি ভগৱানৰ লগত তুলনা কৰাটো অত্যন্ত অনুচিত দ্বিতীয়তে লাভ জেহাদ কাক বোলা হয় যেতিয়া এগৰাকী ছোৱালীক বিয়া কৰাই তেওঁক ধৰ্ম পৰিৱৰ্তনৰ বাবে বাধ্য কৰোৱা হয় কৃষ্ণই কোনো ৰুক্মিণীৰ ধৰ্ম পৰিৱৰ্তন কৰা নাছিল গতিকে মই যোনে এই কথা নক কিয় তেওঁক মই কম যে আজি যদি তেখেতৰ নামত কোনোবাই গোচৰ দিয়ে আমিতো তেওঁক এৰেষ্ট কৰি ল'ব লাগিব কাৰণ ভগৱানৰ বিপক্ষে হযৰত মহম্মদৰ বিপক্ষে বেয়া কথা কোৱাও ভুল যীশু খ্ৰীষ্টৰ বিপক্ষেও বেয়া কথা কোৱাটো ভুল আৰু ভগৱান কৃষ্ণৰ বিষয়েও বেয়া কথা কোৱাটো ভুল কিন্তু মই অনুৰোধ কৰিম যে আমি তেনেকুৱা পৰ্যায়ত নাযাওঁ কিন্তু যদি ভগৱান কৃষ্ণক বিতৰ্কত টানি আনে তেতিয়াতো হাজাৰ হাজাৰ সনাতন মানুহে পুলিচ থানাত কেছ দিব তেতিয়া মই কেনেকে বচাম।